সৰু পোৱালি কোন এইটো নেকি সৰু পোৱালি তো গুড মৰ্নিং ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰোঁ চব ভালে আছে বাকী আজি এই ভিডিঅ'টো স্পেচিয়েলি সৰু বাচ্চাৰ কাৰণে বহুত এটা স্পেচিয়েল ভিডিঅ' হয় আজি আমি গৈ আছোঁ এখন ধুনীয়া পাৰ্কলৈকে নাম হৈছে নিজৰা পাৰ্ক আৰু এইটো আছে জাগিৰোডত তো আমি এতিয়া তালৈকে গৈ আছোঁ মই এইমাত্ৰ উঠিছোঁ এতিয়া ৰেডি চেডি হৈ লওক হৈ গৈ আছোঁ ফ্ৰেণ্ডছ বাকী দেখাই আছোঁ আপোনালোকক তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব তো গৈ থাকোঁ ফ্ৰেণ্ডছ তো এইটোৱে হৈছে সেই ঠাইখিনি তো দেখাই আছোঁ আপোনালোকক লৈ আছোঁ ৰ'বা ইমান অধৈৰ্য কিয় কেইটকা লাগে 60 টাকা 60 টাকা 40 টাকা না 40 টাকা কিমানকে 20 টকা এটা 80 টাকা সৰু পোৱালি কোন এইটো নেকি সৰু পোৱালি ব'লা হৈ গ'ল এয়া টিকেট চাই লওক কাপোৰ আছে বেলেগ নাই क्या मैं पूछ सकता हूँ ये सब क्या हो रहा है? नहीं
গাইছ এতিয়া ইয়াৰ পৰা গৈ থাকোঁ তাত লগ পাই আছোঁ গৈ কেনে বল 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 ঐ বাই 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 আকৌ আহিম পিছত কেতিয়াবা তো ফ্ৰেণ্ডছ আহি পালোঁ ঘৰত বাকী ভিডিঅ'টোত মই আজি বেছি কথা কোৱা নাই কাৰণ কিয় ভিডিঅ'ত বহুত হাল্লা গান চলি আছিলে তাৰ কাৰণে মই মানে কথা ক'ব পৰা নাছিলোঁ বাকী এতিয়া ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ আৰু আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব আগলৈকে ক'ত ভিডিঅ' বিচাৰে আপোনালোকে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে নতুন নতুন ভিডিঅ' আপোনালোকে আগলৈকে এনেকুৱাকৈ পাই থাকে ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ৰাখিলোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা কণ্টেণ্ট লৈ কেনে তেতিয়ালৈকে বাই বাই